নমস্কাৰ বন্ধুসকল, মই কমল লাখে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাব ওলাইছোঁ শিঙি মাছৰ জোল। সৰিয়হ আৰু নৰসিংহৰ পাত দি বনাই ঘৰতে ধুনীয়াকৈ বনাই খাব পাৰি হোটেলৰ দৰে। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব, নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, আজি বনাব ওলাইছোঁ শিঙি মাছৰ জোল। লগত আছে নৰসিংহ দিম আৰু আলু দিম, ধনিয়া দি বনাম। দেখক, শিঙি মাছ লৈছোঁ বজাৰৰ পৰা, 1 পোৱা শিঙি মাছ জিন্দা হৈ আছে। নৰসিংহ পাত লৈছোঁ, ধনিয়া লৈছোঁ, পাঁচফোৰণ, জিৰা লৈছোঁ, হালধি, সৰিয়হ লৈছোঁ, আলু এটা লৈছোঁ, বিলাহী, জলকীয়া, ৰচুন, আদা, পিঁয়াজ। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। শিঙি মাছ 1 পোৱা লৈছিলোঁ। শিঙি মাছকেইটা কাটি লোৱা হ'ব। বাছি লৈ ধুনীয়াকৈ পেটটো পেলাই মূৰটো পেলাই দিম। এনেকৈ 2 পিচ কৰিছোঁ এটা শিঙি মাছৰ। মাজত অলপ অলপ কাটি দিম যাতে মছলা সোমাই যায়। অলপ অলপ কাটি এনেকৈ ৰাখি দিছোঁ। সৰিয়হকেইটা ভিজাই থৈছোঁ। 100 গ্ৰামমান সৰিয়হ লৈছোঁ। এতিয়া মছলা সানি ল'লোঁ। শিঙি মাছকেইটা ধুনীয়াকৈ সানি লৈ এতিয়া পেষ্টটো বনাই ল'ম। সৰিয়হ আৰু নৰসিংহৰ মেচিনত গুড়ি কৰি ল'লোঁ। এনেকৈ ধুনীয়াকৈ গুড়ি কৰি ল'ব লাগে। গুড়ি কৰি লৈ বাতি এটাত উলিয়াই ল'লোঁ। এতিয়া কেৰাহীটো তেল দিছিলোঁ, গৰম হ'ল। তেল গৰম হোৱাৰ পিছত শিঙি মাছকেইটা ভাজি লোৱা হ'ব। এনেকৈ ধুনীয়াকৈ ভাজি লৈছোঁ শিঙি মাছকেইটা। বাকী থকাকেইটাও ভাজি লোৱা হ'ব। এতিয়া আলুকেইটা ভাজি ল'ম। আলু এটা লৈছিলোঁ। মছলা নিমখ দি হাফ ফ্ৰাই কৰি ল'ম। হাফ ফ্ৰাই কৰি উলিয়াই লোৱা হ'ব। এতিয়া শিঙি মাছ ৰেডি হ'ল। মছলা ৰেডি কৰি লৈছোঁ। আলু ৰেডি হ'ল। গোটেইখিনি মছলা ৰেডি কৰি ল'লোঁ। পিঁয়াজৰ পেষ্ট, পাঁচফোৰণ, জিৰা, ধনিয়া ৰেডি কৰি ল'লোঁ। এতিয়া চব্জি বনাওঁ। কেৰাহীটো গৰম হ'ল। এতিয়া দিছোঁ জিৰা, ধনিয়া পেষ্টটো দি দিয়া হ'ল। তেজপাত দিম। এতিয়া পিঁয়াজৰ পেষ্টটো দিছোঁ। পিঁয়াজ, টমাটৰ, আদা, নহৰু আছে। গোটেইখিনি একেলগে গুড়ি কৰি লৈছিলোঁ মেচিনত। এতিয়া 2 মিনিটমান ভজাৰ পিছত হালধি দি দিম। বেলেগ মছলা নিদিওঁ। গাঁৱলীয়া ষ্টাইলত বনাম, চিম্পুল মছলা নিদিয়াকৈ। হালধি দি 2 মিনিটমান ভাজি লোৱাৰ পিছত নিমখ দিছোঁ। 2 চামুচ নিমখ দিছোঁ। লাগিলে পিছত দিম কম হ'লে। এতিয়া এনেকৈ ধুনীয়াকৈ লৰাই দি 2 মিনিটমান ভাজি ল'ম ঢাকন লগাই। লৰাই দিছোঁ। তেল এৰিছে ধুনীয়াকৈ, ভজা হৈছে। তেল এৰাৰ পিছত এতিয়া সৰিয়হৰ পেষ্টটো দি দিয়া হ'ব। প্ৰথমে দিছোঁ, মাছৰ চৰ্বি অলপ আছিলে, দি দিয়া হ'ল। অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া দিম নৰসিংহ আৰু সৰিয়হৰ পেষ্টটো। ভাজি ল'ম আকৌ 3-4 মিনিট। এনেকৈ ভালদৰে লৰাই 3-4 মিনিট ভাজি ল'ম। ঢাকন লগাই দিম। ঢাকন লগোৱাৰ পিছত এতিয়া পানী দি দিয়া হ'ব। পানী দি ভালদৰে বইল কৰিম। এতিয়া অলপ পানী দিছোঁ, আকৌ পিছত দিম পানী। অলপ দি প্ৰথমতে লৰাই লৈছোঁ। এতিয়া আকৌ অলপ দিছোঁ। এতিয়া ভালদৰে সিজিছে। সিজাৰ পিছত আলু দি দিয়া হ'ল। মছলাখিনি ধুনীয়াকৈ পকিছে। পকাৰ পিছত আলুকেইটা দি অলপ সময় ভজাৰ পিছত পানী দি দিয়া হ'ব। এতিয়া পানী দি দিছোঁ। পানী দি ভালদৰে বইল হ'ব দিম আকৌ। পানী আৰু অলপ দিছোঁ, কমিছিলে। অলপ জুলীয়া বনাম, বেছি গ্ৰেভি নবনাওঁ।
এতিয়া ঢাকন লগাই দিছোঁ। ভালদৰে বইল হোৱাৰ পিছত মাছকেইটা দি দিয়া হ'ব। এনেকৈ লৰাই দিছোঁ। এতিয়া শিঙি মাছকেইটা দি দিয়া হ'ব গোটেইকেইটা। ঘৰুৱা পদ্ধতিত বনাইছোঁ মছলা নিদিয়াকৈ। এনেকৈ বনাই চাব আপোনালোকে, বহুত ধুনীয়া হয় খাবলৈ। এতিয়া লৰাই দিছোঁ, আকৌ 5-6 মিনিটমান বইল কৰি ল'ম। বইল কৰাৰ পিছত ৰেডি হ'ব শিঙি মাছৰ জোল। এনেকৈ ধুনীয়াকৈ বইল হ'ব দিছোঁ। এতিয়া লৰাই দিছোঁ। লৰাই দি ৰেডি হ'ব আমাৰ শিঙি মাছৰ জোল। এতিয়া ৰেডি হ'ল। আপোনালোকে এনেকৈ বনাই চাব, বহুত ভাল হয় খাবলৈ ঘৰুৱা পদ্ধতি। এতিয়া ধনিয়া পাত দি দিছোঁ। ধনিয়া পাত দি গেছটো বন্ধ কৰি দিম। অলপ লৰাই দি গেছটো বন্ধ কৰি দিলোঁ। অলপ সময় থকাৰ পিছত উলিয়াই লোৱা হ'ব খাবলৈ। বহুত ধুনীয়া হয় এনেকৈ বনালে। বন্ধুসকল, শিঙি মাছৰ জোল বনাইছিলোঁ। নৰসিংহ আৰু সৰিয়হ দি বনাইছিলোঁ। লগত আছে কেৰেলা আছে, আচাৰ আছে, আমৰ আচাৰ আছে, ঔটেঙাৰ আচাৰ, মাছ এপিচ লৈছোঁ। এতিয়া অলপ খাই দেখাওঁ আপোনালোকক। বঢ়িয়া হৈছে, আপোনালোকে এনেকৈ বনাই খাব। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব। নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই। নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ সকলোকে। আজিলৈ আহিছোঁ, বাই বাই। নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ সকলোকে।